অখিল গগৈ ডাঙৰীয়াই মোৰ মুখ কৈছে যে তেখেতৰ গাত কিবা লাচিতৰ তেজ আছে, তেনেকৈ কৈছে, হয়নে? আৰু মোৰ লগত কি কৈছে মই নাজানো, মোগলৰ তেজ আচলতে তেখেতৰ লগত আছে। যেনেকৈ আগতে হিন্দুসকল মুছলমানলৈকে কনভাৰ্ট হৈছিলে, ঠিক তেনেকৈ অখিল গগৈ ডাঙৰীয়া মোগললৈকে ইতিমধ্যে কনভাৰ্ট হ'ল। অসমৰ সকলো ৰাইজে জানে ইতিমধ্যে মোগললৈকে কনভাৰ্ট হ'ল, গতিকে তেখেতৰ আৰু এতিয়া লাচিতৰ তেজ নাই। আছিলে, আগতে হয়তো আছিলে, মই অস্বীকাৰ নকৰোঁ, কিন্তু তেখেত ইতিমধ্যে ধৰ্মান্তৰকৰণ হৈছে, তেখেতৰ গাত এতিয়া মোগলৰ তেজ। গতিকে